নমস্কাৰ স্বাগতম জানাইছো সকলোকে মোৰ অন্য এটা নতুন ভিডিঅলৈ আজিৰ ভিডিঅটোত মই লৈছো আপোনালোকৰ মাজলৈ SCERT D.EL.ED. 2023 বৰ্ষৰ প্ৰি এণ্টি টেষ্টৰ মক টেষ্টৰ পাৰ্ট 5 আৰু আজিৰ ভিডিঅটোত আমি মক টেষ্টৰ পাৰ্ট 5টো আলোচনা কৰিম আৰু আপোনালোকে যিমান পাৰে আনচাৰসমূহ নিজে কৰিবলৈ ট্ৰাই কৰিব আৰু সকলোৱে নিজে গেছ কৰিব চাবচোন কাৰ কেইটা কাৰেক্ট হয় আৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব কাৰ কেইটা কাৰেক্ট হ'ল গতিকে বলক আৰু পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে বায়ুমণ্ডল কেইটা স্তৰেৰে গঠিত ইয়াত অপশ্যনছ দিয়া আছে 3, 4, 5 গতিকে আপোনালোকে ট্ৰাই কৰকচোন ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে গেছ কৰিব পাৰিলেনে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ 4 তাৰ নেক্সট কুৱেশ্যনটো হ'ল তলৰ কোনটো ভৌতিক পৰিৱৰ্তন অপশ্যনছবিলাক দিয়া আছে অ'জন স্তৰৰ অৱক্ষয় গাখীৰৰ পৰা দৈ সৃষ্টি মমৰ গলন গতিকে এইটো আপোনালোকে গেছ কৰক ইয়াৰ আনচাৰটো কি হ'ব পাৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ মমৰ গলন তাৰ নেক্সট কুৱেশ্যনটো হ'ল বেৰি বেৰি কোনটো ভিটামিনৰ অভাৱত হয় ভিটামিন ই ভিটামিন বি ভিটামিন ডি চ' আপোনালোকে ট্ৰাই কৰক ইয়াৰ আনচাৰটো কি হ'ব পাৰে তাৰপিছত মই জনাইছোঁ ভাবকচোন ইয়াৰ আনচাৰটো কি হ'ব পাৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ ভিটামিন বি এতিয়া আগবাইছোঁ তাৰ নেক্সট কুৱেশ্যনটোলৈ বায়ুমণ্ডলৰ কোনটো স্তৰে আমাক ৰেডিঅ' শুনাত সহায় কৰে অপশ্যনছবিলাক হ'ল ট্ৰপ'স্ফিয়াৰ ষ্ট্ৰেট'স্ফিয়াৰ থাৰ্ম'স্ফিয়াৰ চ' এইটো গেছ কৰক আপোনালোকে ইয়াৰ কাৰেক্ট আনচাৰটো কোনটো হ'ব পাৰে ভাবক সকলোৱে ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ গ থাৰ্ম'স্ফিয়াৰ এতিয়া আগবাইছোঁ পিছৰ প্ৰশ্নটোলৈ হুৱেন ৱাজ নাটো ফৰ্মড ইন নাটো কিমান চনত গঠন হৈছিল অপশ্যনছবিলাক দিয়া আছে 1948, 1947, 1949 চ' এইটো আপোনালোকে ভাবক আনচাৰটো কি হ'ব পাৰে আৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওকচোন চ' এই কাৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ চি 1949 তাৰ নেক্সট কুৱেশ্যনটো হ'ল ভিটামিন ডি কি বুলি জনা যায় অপশ্যনছবিলাক দিয়া আছে ৰেটিনল টকোফেল সূৰ্যৰ ৰশ্মি ভিটামিন চ' ইয়াৰ কাৰেক্ট আনচাৰ কোনটো হ'ব পাৰে আপোনালোকে গেছ কৰক আৰু ভাবক ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ গ সূৰ্যৰ ৰশ্মি ভিটামিন তাৰ নেক্সট কুৱেশ্যনটো হ'ল সাৰ্বভৌম শব্দৰ অৰ্থ কি অপশ্যনছবিলাক হ'ল অত্যাচাৰী ক্ষমতা সৰ্বোচ্চ ক্ষমতা দুৰ্বল ক্ষমতা গতিকে আপোনালোকে নিজে ট্ৰাই কৰক আনচাৰটো কি হ'ব পাৰে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ খ সৰ্বোচ্চ ক্ষমতা তাৰ নেক্সট কুৱেশ্যনটো হ'ল হুৱেন ৱাজ এছিয়ান ফৰ্মড ইন এছিয়ান কেতিয়া গঠন কৰা হৈছিল অপশ্যনছবিলাক দিয়া আছে 1967, 1987, 1988 চ' ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ এ 1967 তাৰ নেক্সট কুৱেশ্যনটো হ'ল হু ইনভেণ্টেড পেনিচিলিন পেনিচিলিন কোনে আৱিষ্কাৰ কৰিছিল ইয়াৰ অপশ্যনছবিলাক দিয়া আছে জেমছ ষ্টক আলেকজেণ্ডাৰ ফ্লেমিং জন ই চক কাৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ বি আলেকজেণ্ডাৰ ফ্লেমিং নেক্সট কুৱেশ্যনটো হ'ল বিকাশ হ'ল সাময়িক প্ৰক্ৰিয়া জীৱনজোৰা প্ৰক্ৰিয়া নিয়মীয়া প্ৰক্ৰিয়া চ' ইয়াৰ উত্তৰটো কি হ'ব পাৰে আপোনালোকে নিজে গেছ কৰক আৰু কমেণ্ট বক্সত মোক জনাওক পাৰিলেনে আনচাৰটো ক'ব চ' মই কৈ দিছোঁ ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ খ জীৱনজোৰা প্ৰক্ৰিয়া তাৰ নেক্সট কুৱেশ্যনটো হ'ল কৈশোৰৰ ইংৰাজী প্ৰতিশব্দ এডলেচেন্স শব্দটো ক'ৰ পৰা আহিছিল অপশ্যনছবিলাক হ'ল গ্ৰীক ভাষাৰ পৰা জাৰ্মান ভাষাৰ পৰা লেটিন ভাষাৰ পৰা চ' আপোনালোকে গেছ কৰক আৰু আনচাৰটো ভাবক কি হ'ব পাৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ লেটিন ভাষাৰ পৰা তাৰ নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ এতিয়া আটাইতকৈ সৰু মৌলিক সংখ্যাটো কি অপশ্যনছবিলাক দিয়া আছে 1, 2, 4 চ' এইটো একেবাৰে সহজ চ' এইটো সকলোৱে জানেই নিশ্চয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 2 তাৰ নেক্সট কুৱেশ্যনটো হ'ল প্ৰাক শংকৰী যুগৰ শ্ৰেষ্ঠ কবিজনৰ নাম কি ৰাম সৰস্বতী মাধৱ কুণ্ডলী ভট্টদেৱ এনেকৈ গেছ কৰক ইয়াৰ আনচাৰটো কি হ'ব পাৰে আৰু ভাবক সকলোৱে ট্ৰাই কৰক চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ মাধৱ কুণ্ডলী তাৰ নেক্সট কুৱেশ্যনটো হ'ল হুইচ ষ্টেট ইন নৰ্থ ইষ্ট ইণ্ডিয়া ইজ ন'ন এজ নেফা উত্তৰ পূব ভাৰতৰ কোনখন ৰাজ্যক নেফা বুলি জনা যায় অপশ্যনছবিলাক দিয়া আছে ত্ৰিপুৰা অৰুণাচল প্ৰদেশ মণিপুৰ নাগালেণ্ড চ' আনচাৰটো আপোনালোকে গেছ কৰক সকলোৱে আৰু ভাবক কি হ'ব পাৰে আনচাৰটো পাৰিলেনে চ' মই কৈ দিছোঁ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি অৰুণাচল প্ৰদেশ তাৰ নেক্সট কুৱেশ্যনটো হ'ল ওনম কোন ৰাজ্যৰ বিখ্যাত উৎসৱ
Onam is a famous festival of which state? Options bilak diya ase Haryana, Bihar, Karnataka, Kerala. So etu answer to guess korok sokolue ki hobo pare. Your correct answer to option number D, Kerala. The next question to hold. Where has the Hemis Festival 2023 has been celebrated? 2023 bor Hemis Uthob kot ujjapon kora hoise. Options bilak diya ase Ladakh, Assam, Rajasthan. So apnaloke try korok answer to ki hobo pare aru bhabok sun. Yer shuddho uttor to option number A, Ladakh. Etia agbaisu ekebare antim to prashnole. বর্তমান অসমৰ বিত্তমন্ত্রী কোন হু ইজ দ্য প্ৰেজেন্ট ফাইনেন্স মিনিষ্টাৰ অফ আসাম অতুল বৰা অজন্তা নিয়োগ পিয়ুষ হাজৰিকা কেশৱ মহন্ত ই আনসারটো কি হ'ব পাৰে আপোনালোকে সকলোৱে ভাবক আৰু কমেন্ট বক্সত কমেন্ট কৰি জনাওক যোনে যোনে জানে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি অজন্তা নিয়োগ সো ইমানখিনি আছিলে আজিৰ মক টেষ্টত আলোচনা কৰিবলগীয়া কোৱেশ্চন আনসারসমূহ আশা কৰো আপোনালোকৰ অলপ হ'লেও যাতে হেল্প হয় এই ভিডিঅ'টোৰ জৰিয়তে যদি কোনোবাই মোৰ চেনেলটো আজি প্ৰথমবাৰলৈ ভিজিট কৰিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো হিট কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে অতি সহজতে আৰু সোনকালে পাই যায় গতিকে ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত আলোচনা কৰিবলগীয়া পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত আজিৰ ভিডিঅ'টোৰ বাবে ধন্যবাদ